মই ডাইৰেকচন কৰা কেতামান ভিডিঅ' কথা কৈছোঁ। কুসুম কৈলাশৰ ডিস্কো ভণ্টি আছিলে মোৰ ডাইৰেকচনত হোৱা, তাৰপিছতে দে দে ঢেঁকি দে এ মিনি না না নানী এইটো আছিলে মই ডাইৰেকচন কৰা ভিডিঅ'। তাৰপিছতে ৰিদীপ ৰংগীতৰ আছে কথা ক'ব নাজানো বুলি, তাৰপিছতে আছে আপোনাৰ ৰমেন দানহৰ বগীটিং বান্ধিলোঁ, ৰমেন দানহৰ হ্যাঁ নমস্কার বন্ধু সকল, পুনৰ এটি নতুন ভিডিও লৈ স্বাগতম জানাইছো এসকে যুবসমাজলৈ। আজি এজন ব্যক্তিক লৈ আহিছো যিজন ব্যক্তিৰ দ্বাৰা আপোনালোক বহু উপকৃত হ'ব। কিয় উপকৃত হ'ব তাক সবিশেষ জানিবলৈ সম্পূৰ্ণৰূপে ভিডিঅ'টো চাওক। তথাপিতো প্ৰথমতে আপোনালোকক জনাই দিছোঁ, যিখিনি নতুন ইউটিউবাৰ আছে তেখেতলোকৰ বাবে খুব সহজতে আপোনালোকে ইউটিউবৰ মাধ্যমৰ যিখিনি ভিতৰুৱা কথা জানিবলৈ আজি আমি লৈ আহিছোঁ আমাৰ মৃদুলদা। মৃদুলদা আপোনাক স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেললৈ। নমস্কাৰ, চাই থকা সকলো দৰ্শকলৈ মোৰ ফালৰ পৰা শুভেচ্ছা জ্ঞাপন কৰিছোঁ। আগন্তুক নৱবৰ্ষ আৰু ভোগালী বিহু আহি আছে, আৰু বিশেষকৈ আমাৰ সুমন ভাইটি সুমন কলিতা তেখেতক মই ধন্যবাদ জনাইছোঁ আপোনাৰ চেনেলটোলৈ মোক যে ইয়াত নিমন্ত্ৰণ কৰি আনি এখন সময় দিয়াৰ বাবে। আপোনালোকে হয়তো নাজানিব পাৰে মৃদুলদা ডিম্পু বৰুৱাৰ আগত মৃদুলদা ফাৰ্ষ্ট অসমৰ ইউটিউবাৰ বুলি ক'ব লাগিব। যেতিয়া ডিম্পু বৰুৱাই চেনেল খোলা নাছিলে মই জনাত মৃদুলদাই ফাৰ্ষ্ট পেমেণ্ট পাইছিলোঁ। তাৰ ওপৰত কওকচোন বাৰু কথাটো এনেকুৱা ধৰণৰ। ডিম্পু বৰুৱা তেখেত বৰ জনপ্ৰিয় মৰমৰ ইউটিউবাৰ আমাৰ সকলোৰে। তেখেতে 2017 চনৰ জুলাই মাহত তেওঁ প্ৰথমটো ভিডিঅ' আপলোড কৰিছিল, চাইকেলখন লৈ নলবাৰী চহৰখন দেখাইছিল। তাৰ একমাহৰ আগত মানে জুনত মই ইউটিউবৰ পৰা 65,000 টকা উইথড্ৰ কৰিছিলোঁ। হয় হয়, কেৰিয়াৰ হিচাপে মই একেষাৰতে ক'বলৈ গ'লে ল'ব পাৰোঁ, কিন্তু তাৰ লগত দুই এটা কথা জইন কৰিব লাগিব। এতিয়া আমি প্ৰথম কথা মই কওঁ, আজি দুদিনমানৰ আগত এটা নিউজ ওলাইছে যে ভাৰতীয় যিসকল ইউটিউবাৰ প্ৰায় 7 লাখ মানুহে ফুল টাইম জব কৰে ইউটিউবত। মই মানে অফিচত জব কৰাৰ কথাটো কোৱা নাই, ইউটিউবৰ অফিচত জব কৰাৰ কথাটো কোৱা নাই, মই কৈছোঁ ইউটিউবত। আপুনি মই এতিয়া যেনেকৈ ভিডিঅ' চাই আছে যে এই ভিডিঅ'টোৰ দৰে আমি যিবোৰ ভিডিঅ' বনাই আছোঁ এনেকুৱাকৈ প্ৰায় 7 লাখ মানুহে ফুল টাইম দিয়ে ইউটিউবত ভিডিঅ' ক্ৰিয়েটৰ হিচাপে। আৰু তেওঁবিলাকৰ যিটো দৰমহা সেইটো মানে ভাৰতীয় চৰকাৰে যিটো দৰমহা দিয়ে তাতকৈ যথেষ্ট ভাল, ইমান ধুনীয়া এটা টকা আৰ্ণ কৰি আছে। আৰু এই কথাটো স্পষ্ট হয় 10,000 কোটি যিটো আমাৰ আপুনি এনেকৈ ধৰণে ধৰি লওক যিটো আমাৰ ভাৰতীয় জনমৰিয়াই আমাৰ যিটো জনমৰিয়াই থাকে এই জনমৰিয়াইত অংশ দিছে মানে ইউটিউবে 10,000 কোটি টকা। মানে আমাৰ ভাৰতীয় অৰ্থনীতিত ইউটিউবৰ যথেষ্ট অংশ আছে। কিমান টকা আমাৰ ইউটিউবাৰসকলে আৰ্ণ কৰি ইণ্ডিয়ালৈ আনিছে আৰু ইণ্ডিয়াত এইটো মানে জনমৰিয়াইত এইটোৰ প্ৰভাৱ পৰিছে ইণ্ডিয়ান অৰ্থনীতিটো সবল কৰাৰ ক্ষেত্ৰত। গতিকে আমাৰ ইউটিউবাৰসকলে যিখিনি ডলাৰ আনিছে, ভাৰতীয় অৰ্থনীতি সবল হৈছে, ইয়াত মানে ভাৰত চৰকাৰেও কিছু মানে সহযোগ কৰাটো দৰকাৰ আৰু এটা ভাল কথা। গতিকে ইউটিউব কৰি যদি জনমৰিয়াই 10,000 কোটি মামুলি কথা নহয়, ইয়াত যদি ইমান ধুনীয়া এটা মানে ৰিজাল্ট আহিছে সহায় কৰিছে ভাৰতীয় জনমৰিয়াই, তেনেহ'লে আমি নিজৰ কেৰিয়াৰটো ইউটিউব বুলি ল'ব পাৰোঁ। অকল ইউটিউব বুলিয়েই নহয় ছ'চিয়েল ক্ৰিয়েটৰ হিচাপে, ভিডিঅ' ক্ৰিয়েটৰ হিচাপে বিভিন্ন ধৰণৰ ছ'চিয়েল মিডিয়া আছে আজিকালি, ফেচবুক আছে, ইনষ্টাগ্ৰামো অলৰেডি আহিয়ে গৈছে মনিটাইজ হ'বলৈ, বিভিন্ন ধৰণৰ আছে, ইউটিউবটো আছেই। গতিকে এইবোৰত আমি ছ'চিয়েল ক্ৰিয়েটৰ হৈ, ভিডিঅ' ক্ৰিয়েটৰ হৈ আমি টকা আৰ্ণ কৰিব পাৰোঁ আৰু নিজৰ কেৰিয়াৰ গঢ়িব পাৰোঁ। কিন্তু এইখিনিতে এটা কথা কৈ থওঁ, ইণ্ডিয়াত কিছুমান আজি কিছুদিনৰ আগত কিছুমান এপ্লিকেশ্যন বন্ধ কৰি দিলে, যেনেকৈ প্ৰথমে আপোনালোকে চিনি পাব টিকটক, তেনেকুৱা ধৰণৰ কেইবাটাও এপ্লিকেশ্যন বন্ধ কৰি দিছে। আৰু বস্তুটো হৈছে কি, এইটো ইণ্ডিয়াৰ লগত, সেইটো বেলেগ কাউণ্ট্ৰীৰ এপ্লিকেশ্যন আছিলে, আমাৰ ইণ্ডিয়াৰ লগত কিবা এটা ভুল বুজাবুজি হৈছে, গতিকে সেইখন দেশৰ এপ্লিকেশ্যনখিনি আমাৰ দেশত বেন কৰি দিলে। আৰু বেন কৰি দিয়া মাত্ৰক আমাৰ দেশত সেইকেইটা এপ্লিকেশ্যন নচলে। এতিয়া নচলাৰ কাৰণে হ'ব কি, আজি ইউটিউবটোৱে ধৰি ল'লোঁ,
কেনেবাকে কিবা এটা যদি হল, এইটোতো আমেরিকান এটা এপ্লিকেশন, কিবা এটা যদি হৈ যায় খেলি মেলি, সেই এপ্লিকেশনটো আমাৰ এটা হয়তো বেন হৈ যাব পাৰে, তেতিয়া আমি কৰিম কি? গতিকে মই এটা পৰামৰ্শ দিওঁ এজ এ ইউটিউব টিপছ দিয়া ব্যক্তি হিচাপে, যে আমি ছ'চিয়েল মিডিয়াৰ পৰা যিখিনি টকা আৰ্ণ কৰিম, যিখিনি উপাৰ্জন কৰিম, সেই উপাৰ্জনৰ সৰু সৰু অংশ এটা আমি জমা কৰি যাম, আৰু সেই জমা টকাৰে আমি বেলেগ এটা ব্যৱসায় আমাৰ থলুৱা ঠাইত, নিজৰ ঠাইত গঢ়ি তুলিবলৈ মই পৰামৰ্শ দিওঁ। আৰু যদি কেনেবাকৈ আমাৰ তাত কিবা এটা খেলি মেলি হয়, তেতিয়া এই ব্যৱসায়টোৱে আমাক সহায় কৰিব। দৰ্শক, মৃদুলদাৰ কথাৰ পৰা এইটোৱেই জনা হ'ল আপোনালোকেও ইউটিউব কৰি নিজৰ কেৰিয়াৰ গঢ়িব পাৰিব। গতিকেলৈ আপোনালোকৰ যদি নিজা নিজা প্ৰতিভা আছে, নিজা নিজা কণ্টেণ্ট যদি আপোনালোকে ৰাইজৰ মাজত উলিয়াই দিব পাৰে, তেন্তে আপোনালোকে আহক ইউটিউবৰ মাধ্যমত লাগক। সুন্দৰ ৰূপত আপোনালোকে ভিডিঅ' প্ৰস্তুত কৰি নিজে স্বাৱলম্বী হ'ব পাৰিব আৰু দৰ্শককো আমোদ দি যাব পাৰিব। আৰু বিশেষকৈ তাৰ লগতে মই মৃদুলদাৰ পৰা জানিব বিচাৰিছোঁ, আপুনি বহুতো জনপ্ৰিয় কণ্ঠশিল্পী হওক বা আধ্যাত্মিকতাৰ লগত জড়িত যি অমিয়া নিয়োগ কলিতাৰ লগতো আপুনি জড়িত আছিলে, দৰ্শকক মই জনাব লাগিব বিশেষকৈ অমিয়া নিয়োগ কলিতাৰ যি মিলিয়ন মিলিয়ন ভিউৱাৰ্ছৰ আঁৰত লুকাই থকা এজন লোক আমাৰ মৃদুলদা, বিশেষভাৱে বহুতে হয়তো নাজানিব পাৰে। মোক আচলতে মৃদুলদাই মোক বহুতে সোধে অমিয়া বাইদেউৰ যিখিনি ভিডিঅ' প্ৰস্তুত কৰে সেই ভিডিঅ'খিনি কোনে কৰে, বহুতে জানিব বিচাৰে। যিসকলে আপোনাক চিনি পায় বা জানেই, যিসকলে নাজানে আপোনাৰ ইমান সুন্দৰ ৰূপত তেখেতৰ ভিডিঅ'সমূহ প্ৰস্তুত কৰি আপুনি ৰাইজৰ মাজলৈ উলিয়াই দিয়ে, তাকে আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আপুনি কেতিয়াৰ পৰানো বাইদেউৰ লগত জড়িত আছিল? মই আজি 12 বছৰমান হ'ল বাইদেউৰ কামখিনি কৰি থকা। মই ভিডিঅ' ৰেকৰ্ডিং কৰোঁ, এডিটিং কৰোঁ তেখেতৰ, আৰু তাৰপিছত তেতিয়া তেওঁ NETV, ৰেঙনি এনেধৰণৰ টিভি চেনেলবোৰত দি আছিলে সেই ৰেকৰ্ডিং ভিডিঅ'বোৰ দিহা নামৰ। আৰু এদিন তেনেকৈ কথা পাতি থাকোঁতে যে ইউটিউবত কিয় বাইদেউ নিদিয়ে এনেকৈ বুলি মই ক'লোঁ, আৰু সেই বোলে মই নাজানো নহয়, মোৰ এটা ইণ্টাৰভিউ আছে টিপছ অফ মিডলত, গৈ আপোনালোকে চালে গম পাব, তাত তেওঁ কৈছে বাৰু কথাটো। আৰু মই এটা ইউটিউব চেনেল তেতিয়া খুলি দিলোঁ, আৰু সেই ইউটিউব চেনেলটোৱে এতিয়া অমিয়া নেওগ কলিতা দিহানাম ৱৰ্ল্ড বুলি আছে সেই চেনেলটো, আৰু তেওঁ তাৰ পৰা ধুনীয়া টকা আৰ্ণ কৰি আছে, সেই ইণ্টাৰভিউটোত তেওঁ কৈছেও, আৰু এতিয়া প্ৰায় 1,75,000 ছাবস্ক্ৰাইবাৰ। হাঁ, সেই ইউটিউব চেনেলটো মই খুলি দিয়া তেখেতক, আৰু বিভিন্ন ধৰণৰ টেকনিকেল কামখিনি মই এতিয়াও চাই থাকোঁ তেখেতক। গতিকে লগ পোৱা আজি আমি প্ৰায় 12 বছৰ ওপৰতে হৈছে। যিয়ে নহওক, মৃদুলদাই আপোনাক নিজেই আচলতে নিজৰ পৰিচয়টো আজি জনাইছে। আচলতে তেখেতক আগতেই বহুতেই উলিয়াই আনিব লাগিছিলে, ফেচটো তেখেতক লুকুৱাই ৰাখিছে, তাৰ বাবে কোন জগৰীয়া নাজানো বাৰু। যিয়ে নহওক, আমি বিশেষভাৱে মৃদুলদাক ধন্যবাদ জনাইছোঁ, যথেষ্টখিনি সময় তেওঁ ক্ষতি কৰি আমাক এই সময়কণ দিলে, তাৰ বাবে আমি ধন্যবাদ জনাইছোঁ। আমি জানিব পৰা মতে ডিস্কো ভণ্টি নানাচিবা সেই গানটোৰ লগত আপুনি ওতঃপ্ৰোতভাৱে জড়িত, সেই তাৰ বিষয়ে অলপ কওকচোন। আচলতে চোন, কথাটো এনেকুৱা ধৰণৰ, বা যিসকল ব্যক্তিয়ে চাই আছে, মই ইউটিউব টিপছ দিয়াৰ কাৰণে এনেধৰণে কেমেৰাৰ সন্মুখত আহিছোঁ। মোৰ প্ৰথম বৃত্তি আছিলে মই মিউজিক ভিডিঅ'বোৰত কেমেৰা কৰোঁ, কেমেৰাৰ পিছত মই ডাইৰেকশ্যনত আহিলোঁ মিউজিক ভিডিঅ'বোৰ, আৰু সেইসূত্ৰেই এই সুমনৰ লগতো মোৰ তোমাৰ লগতো চিনাকি হৈছিল ৰেকৰ্ডিঙৰ হেৰিয়াত গৈ অমিয়ানে কলিতা। মই কৰা ভিডিঅ'বোৰ আপোনালোকে চাইছে হয়তো, তাৰ অন্তৰালত যে মই আছোঁ এই কথাটো নাজানিব পাৰে। মই ডাইৰেকশ্যন কৰা কেইটামান ভিডিঅ'ৰ কথা কৈছোঁ, কুসুম কৈলাশৰ ডিস্কো ভণ্টি আছিলে মোৰ ডাইৰেকশ্যনত হোৱা, তাৰপিছতে দে দে ঢেঁকি দে, এই মিনি না না নানী, এইটো আছিলে মই ডাইৰেকশ্যন কৰা ভিডিঅ'। তাৰপিছতে ৰিদীপ ৰংগীতৰ আছে কথা ক'ব নাজানো বুলি, তাৰপিছতে আছে আপোনাৰ ৰমেন দানহৰ বগীটিং বান্ধিলোঁ, ৰমেন দানহৰ টিপচাকি, এনেধৰণৰ জনপ্ৰিয় বহুত মানে হেৰি আছে, কি কয়, মিউজিক ভিডিঅ' আছে যিবোৰ আপোনালোকে চাইছে, সেই কামবোৰ মই কৰি আছোঁ আৰু এতিয়াও কৰি থাকোঁ। আৰু নতুন নতুন ল'ৰা ছোৱালীটো যথেষ্টই কাম কৰিছোঁ, যিবোৰ হয়তো বহুত ফেমাছ হোৱা নাই সেইবোৰ গীত, গতিকে হয়তো আপোনালোকে চাইছে যদিও ইমান এটা গম পোৱা নাই, কিন্তু মই এইকেইটা ক'লোঁ আৰু থ্ৰুতে যিকেইটা আমাক কাম কৰিছোঁ। আৰু মৃদুলদা, এইখিনিতে আপোনাক মই জানিব আপোনাৰ পৰা জানিব বিচাৰিছোঁ, আপুনি ফেচবুকত এটা পোষ্ট কৰিছিলে যেতিয়া আপুনি ডিম্পু বৰুৱাক তাতকৈ আগতে পইচা পাইছোঁ বুলি কৈছিলে, তেতিয়া আপোনাক বহুতে বেয়া বেয়া কমেণ্ট কৰিছিলে, কিবা জনপ্ৰিয়তা অৰ্জন কৰিবলৈ আপুনি সেই ভিডিঅ'টো পোষ্ট কৰিছিলে নি? কথাটো এনেকুৱা আছিলে, ডিম্পু বৰুৱা মানে আমাৰ অসমৰ এজন খুব মৰমৰ আৰু মানে জনপ্ৰিয় ইউটিউবাৰ, আৰু তেখেতক আমি সকলোৱে মৰম কৰোঁ, ভিডিঅ' চাই ভাল পাওঁ, তেখেতৰ পৰা প্ৰেৰণা পাওঁ,
মোৰ তাত কথাটো এনেকুৱা ধৰণৰ আছিলে, সেইটো এটা ৰীল আছিলে ফেচবুকত মই দিছিলোঁ যে ডিম্পু বৰুৱাই 2017 চনৰ জুলাই মাহত যেতিয়া প্ৰথমটো ভিডিঅ' আপলোড কৰিছিল, মই তাৰ একমাহৰ আগত 2017 চনৰ জুন মাহত মই 65,000 টকা ইউটিউবৰ পৰা উইথড্ৰ কৰিছিলোঁ। গতিকে সেইটো এটা মই মাইলৰ খুঁটি হিচাপে লৈছিলোঁ ডিম্পু বৰুৱাৰ নামটো। আৰু তেনেকুৱা ধৰণৰ ইউটিউবাৰ বহুত আছে, কিন্তু তেওঁ জনপ্ৰিয় হোৱাৰ কাৰণে তেখেতৰ নামটো মই উল্লেখ কৰিছিলোঁ। আৰু মোৰ কৈছিলোঁ যিটো মোৰ সত্য, মোৰ ওচৰত এতিয়াও মেইলটো আছে, টকা মোৰ বেংক একাউণ্টত যদি মই ট্ৰেঞ্জেকশ্যন হেৰি উলিয়াওঁ, মোৰ সেই টকাখিনি সোমোৱাৰ 65,000 টকা সোমোৱাৰ মই সেই তথ্যটো পাব। গতিকে সেই কথাটো মই জনাইছিলোঁ যে এনেকুৱা ধৰণৰ কথা এটা আছে। তাত মই মোৰ ধৰক জনপ্ৰিয়তা মই অৰ্জন কৰিম বুলি ভবা নাছিলোঁ, কিন্তু ভিডিঅ'টো জনপ্ৰিয় হৈ গ'ল, প্ৰায় 3 লাখ ভিউজমান আছে নেকি। হ্যাঁ, আৰু তাত হয়তো কোনোবাই এনেধৰণে ভাবি ল'ব পাৰে যে ডিম্পু বৰুৱা বিট কৰি তইনো কোন আহিছ এনেকৈ বুলি। গতিকে হয়তো তাত বহুতে কুট মন্তব্য দিছিলে, আৰু সেই কমেণ্টবোৰ পঢ়ি মানে অকণমান ডিমটিভেট হৈ যাওঁ। গতিকে এটা মই টিপছৰ মিডলত ভিডিঅ' বনাইছিলোঁ যে মই ফেচবুকৰ ৰীলৰ কমেণ্ট নপঢ়োঁ বুলি। আচলতে জনপ্ৰিয়তা মানে হওঁ বুলি ক'লে, জনপ্ৰিয় হওঁ বুলি ক'লে মানুহ হৈ যাব নোৱাৰে। মই সেই ভিডিঅ'টো বনালোঁ বুলি কৈ যে মই জনপ্ৰিয় হ'ম সেইটো কথা নহয়। মই জনপ্ৰিয় হ'বৰ কাৰণে মই কাম কৰি যাব লাগিব, ৰাইজে ল'লেহে জনপ্ৰিয় হ'ম। হাঁ, কিন্তু মই জোৰ জবৰদস্তি জনপ্ৰিয় হ'ব নোৱাৰিম, মানে জনপ্ৰিয় আমুক ভিডিঅ'টো বনাই দিলে। আৰু মই তেওঁলোককো দুখ নিদিওঁ যিসকলে বেয়াকৈ কৈছে বা তেনেকুৱা ধৰণৰ কুট মন্তব্য দিছে, তেওঁলোকে হয়তো কিবা এটা কথা চিন্তা কৰি তেনেকৈ দিছে। বাৰু যিয়ে নহওক, বিষয়টো তেনেকুৱা ধৰণৰ আছিল চুমন। স্পষ্টভাৱে আমাৰ দৰ্শকেও আজি গম পালে, গোটেই কথাখিনি গম পালে, আৰু বিশেষকৈ আমাৰ যুৱ সমাজ চেনেলৰ পৰিয়ালৰ সদস্যই আজি আমাৰ মৃদুল দাক আমাৰ চেনেলত পাই কেনেকুৱা পালে আপোনালোকে তলৰ কমেণ্টত জনাব। আৰু বিশেষভাৱে নতুন নতুন ইউটিউবাৰসকলক মই অনুৰোধ জনাইছোঁ, আচলতে আপোনালোকৰ সুবিধাৰ বাবে আজি মৃদুল দাক আমাৰ চেনেলত আজি আমাৰ চেনেললৈ মাতি পঠালোঁ। আৰু তেখেতে যথেষ্টখিনি সময় দিয়াৰ কাৰণে আমি তেখেতৰ ওচৰত তেখেতক বিশেষভাৱে আমি ধন্যবাদ জনাইছোঁ। শেষত মই আপোনাৰ পৰা জানিব বিচাৰিম, ইউটিউবক মনিটাইজ কৰিবলৈ আমাক কিমান সময় লাগিব? ইউটিউবৰ প্ৰথম চেনেলটো খুলি কি কি কাম থাকে ইউটিউবৰ, অকণমান থুলমূলকৈ জনাই দিয়ক। প্ৰথম কথা হ'ল, ইউটিউব চেনেল এটা খুলিয়ে মানে তাত বস্তু দিবই লাগিব, মানে দোকান এখন খুলিলে যেনেকৈ বস্তু ৰাখিব লাগিব তেতিয়াহে গ্ৰাহক আহিব, ঠিক তেনেকৈ ইউটিউব চেনেলটো খুলি আমি কণ্টিনিউৱাছলি ভিডিঅ' দি যাব লাগিব। যিটো টপিকৰ ওপৰত আমি মানে ভিডিঅ' বনাই যাম, কণ্টিনিউৱাছলি দিব লাগিব, 2 দিন 3 দিন এসপ্তাহ এনে যিটো এটা সময় নিৰ্ধাৰণ কৰি ল'ম, সেইটো দি যাব লাগিব ভাল ভাল কণ্টেণ্ট। আৰু তেতিয়াই আমাৰ ওচৰলৈ ভিউৱাৰ্ছ আহিব, চাব, ছাবস্ক্ৰাইবাৰ বাঢ়িব, আৰু যেতিয়া 1000 ছাবস্ক্ৰাইবাৰ হ'ব, 4000 ঘণ্টা ৱাটছ টাইম হ'ব, 0 কমিউনিটি গাইডলাইন থাকিব, 2-step ভেৰিফিকেশ্যন হৈ যাব, তেতিয়া আমাৰ চেনেল মনিটাইজ হয়। আৰু এতিয়াতো নতুন টাইটৰি আহিছে 2023 চনৰ পৰা, ৰীল বনায়ো আপুনি এইটো শ্বৰ্টছ বুলি ক'ব ইউটিউবত, শ্বৰ্টছ বনায়ো 10 মিলিয়ন যদি ভিউজ আনিব পাৰে 90 দিনৰ ভিতৰত, তেতিয়াও মনিটাইজ হ'ব। এইটো এটা নতুন পদ্ধতি আহিছে, খুব সোনকালে এইটো লাগু হ'ব। তাৰপিছত আৰু টিপছ অফ মৃদুলক বিশেষকৈ আপোনালোকে চাব পাৰে, এই টিপছ অফ মৃদুল চেনেলটোত মই একদম নতুন, এবছৰ হ'বহে অহা জানুৱাৰী মাহত, 2023 চনৰ জানুৱাৰী মাহত এবছৰ হ'ব। আৰু এই এবছৰৰ ভিতৰত খুব কম সময়ৰ ভিতৰত মই যিখিনি টিপছ লগাই এই চেনেলটো মই মনিটৰাইজ কৰিলোঁ, 2800 হ'বলৈ গৈ আছে ছাবস্ক্ৰাইবাৰ, 2800জন ছাবস্ক্ৰাইবাৰ মই গোটাইছোঁ, বা এনেধৰণে যিখিনি কাম কৰি আছোঁ, সেই ভিডিঅ'বোৰ যদি আপোনালোকে চাই গম পাব যে কম সময়ৰ ভিতৰত কেনেকৈ এটা চেনেল গ্ৰ' কৰিব লাগে। এই চেনেলটো টিপছ অফ মৃদুল নামৰ চেনেলটো মই যেনেকৈ গ্ৰ' কৰিছোঁ এবছৰৰ ভিতৰত, সেই তাত গ্ৰ' কৰা প্ৰতিটো টিপছে মই আচলতে ভিডিঅ' দি আছোঁ প্ৰত্যেকলৈ। হয় হয়, সেই তেনেকৈ ধৰণে আচলতে কৰিব পাৰি। আৰু সুমনে আপোনালোকক ডেছক্ৰিপশ্যন বক্সত লিংক দি থ'ব, কিবা যদি ইউটিউবৰ সহায় লাগে নিশ্চয় মোৰ ফালৰ পৰা আপোনালোকক সহায় কৰিম। দাদা ধন্যবাদ জনাইছোঁ এইখন সময় দিয়াৰ কাৰণে। আচলতে প্ৰিয় দৰ্শক, কণ্টেণ্টটো আজি সলাই মই এটি ইণ্টাৰভিউ শ্ব' পতাৰ উদ্দেশ্য এইটোৱেই হ'ল যাতে বহুতে মোক সুধি থাকে ইউটিউব চেনেলটো কেনেকৈ খোলে, কি কৰিব লাগে, আৰু মই তাৰ কাৰণে আপোনালোকৰ এটা উত্তৰ বিচাৰি মোৰ দাদা মঞ্চত উপস্থিত ৰখালোঁ। আৰু বিশেষকৈ তেওঁৰ পৰাই সকলো জানিব, মোৰ ডেছক্ৰিপশ্যনত তেওঁৰ লিংক দিয়া থাকিব, চেনেলত গৈ ছাবস্ক্ৰাইব কৰি থ'ব। আগন্তুক দিনত তেওঁ ইউটিউবৰ সকলো ভিডিঅ', যিখিনি জানিবলগীয়া ভিডিঅ'সমূহ আপোনালোকৰ মাজত আগবঢ়াই দি আহিব, আৰু পাৰ্চনেলি আপোনালোকে ফোন কৰিও তেওঁৰ পৰা কিছুমান কথা জানিব পাৰিব। মৃদুল দা ধন্যবাদ জনাইছোঁ আজিলৈ
হয় লাস্ট হেকত কিবা কব নি আমাৰ দৰ্শক হত মই কম দৰ্শকসকলক যেকলে চাই আছে কিছমান বহুত এনেকুৱা দৰ্শক আহে এসকে সমাজ এসকে যুৱ সমাজলে যেকলে ভিডিওটো চাই গুছি যায় আপোনালোকে লাইক এটা কৰিব কমেন্ট এটা কৰিব আৰু সাবস্ক্রাইব কৰিবলে নাপাহৰিব আমাৰ এসকে যুৱ সমাজ চেনেলটো কাৰণ এখেতে ধুনীয়া ধুনীয়া কামবোৰ দি আছে আৰু আপোনালোকৰ লাইক কমেন্ট আৰু এটা শেয়াৰে আৰু এটা সাবস্ক্রাইবারে এজন সাবস্ক্রাইবারে যথেষ্ট প্রেরণা দিয়ে আপনার লৈ ভিডিওবোৰ বনাই যোৱাৰ ক্ষেত্ৰত শেষত মই এইটোৱে কৈছোঁ আৰু কিবা যদি ইউটিউব টিপস লাগে মোৰ চেনেললৈ আহিব মোৰ হোৱাটছআপ নাম্বাৰ দিয়া আছে মোৰ প্ৰতিটো ভিডিওৰ ডেসক্রিপশন বক্সত আপোনালোকে মেসেজ কৰিব মই প্ৰবলেমবোৰ সলভ কৰিবলৈ যত্ন কৰিম দৰ্শক আজিলৈ ভিডিওটো ইমানতে সামৰিছোঁ নতুন এটা ভিডিঅ' পুনৰ লগ পাইছোঁ ধন্যবাদ